কারণ গুয়াহাটি হয় গুয়াহাটির সরত ব্রহ্মপুত্র পিকনিক খাবলে সবে আইসি আর আমিও আইসো আজি ময়ও আইসো গুৱাহাটী ব্ৰহ্মপুত্ৰৰ ওচৰত আহিছোঁ চবে পিকনিক খাবলৈ ময়ো আহিছোঁ আজি আপোনালোকৰ আগত দেখুৱাম গুৱাহাটী পাৰত কেনেকৈ লোকেল খানা বনাই খায় মই গৈ আছোঁ লোকেল খানা বনাবলৈ আপোনালোকক দেখুৱাম আপোনালোকে চাব এনজয় কৰিব ভাল জেগা পিকনিক প্লেচ ধুনীয়া সকলো আহিছে ইয়াত এটা মৰম লগা জেগা সকলো আহিব মই গৈ আছোঁ এতিয়া লোকেল খানা বনাবলৈ আপোনালোকে চাই থাকিব লোকেল অসমীয়া বেষ্ট চেফ আৰু এতিয়া লোকেল মই এটা চেফ হয় সকলোৱে চাওক বহুত মানুহ আহিছে ইয়াত এয়া ষ্টাৰ্ট কৰিছোঁ আমি লোকেল খানা বনাবলৈ পুখুৰীটো খান্দি লৈছোঁ গাঁতটো জ্বলাব পৰা নাই এতিয়া জ্বলাম আৰু জ্বলাৰ শেষৰ পিছত দেখাম আপোনালোকক কি বনাম ব্ৰহ্মপুত্ৰ নদীৰ কাষত খাব পাৰিব যাওক মাংসটো লৈ লওক গাহৰি নিমখ লৈ লওঁ নিমখ জলকীয়া নিমখ দিয়া হৈ গ'ল অঁ হৈ গ'ল খাই হৈ গ'ল গাহৰি হৈ গ'ল এইটো চিকেন আছে চিকেন যাওক
লাইক গাহৰি হৈ গল এইটো ধুনীয়া চেনেৰি হয় ব্ৰহ্মপুত্ৰ পাৰ আহক সকলোৱে উপভোগ কৰক মানুহে মানুহ তাৱাম মানুহ আকৌ আহিলোঁ সৰুকৈ জেগা এডোখৰ এনেকুৱা জেগা আপোনাৰ তলেদি পাৰ হৈ যাব লাগিব এটা গছ তল তাৰ আগেদি গৈছোঁ আপোনালোকক দেখুৱাম এতিয়া মই ধুনীয়া জেগা চাই থাকক মানুহে মানুহ সকলো মানুহে আজি চানডে আহিছে ময়ো আহিলোঁ লাইক কৰিব আপোনালোকে মোৰ ভিডিঅ'টো লোকেল চেফ হিচাপে মই ইয়াত খানা হৈছোঁ বনাইছোঁ আজি আমি ধুনীয়া কিছু পিকনিক প্লেচ খাইছোঁ থেংক ইউ আকৌ আহিলোঁ লাইক আপোনালোকক দেখাবলৈ শেষ সেয়া চব ধুনীয়া জেগা সুন্দৰ জেগা চাৰিওফালে মানুহ মানুহ ইয়াত আছে এইফালে আছে এইফালে আছে এইফালে আছে এটা ডাঙৰ মস্ত পাহাৰ আছে সবে আহি চাব পাৰিব থেংক ইউ বাই বাই